বিষয়ৰ ওপৰত অসম গাঁৱৰ কি সংগঠন অসম আৰক্ষী অক্লান্ত সহযোগী স্বৰ্গীয় হৰিনাৰায়ণ বৰুৱাদেৱে এই প্ৰতিষ্ঠা দিৱসটো তেওঁ বলিষ্ঠ পদক্ষেপতি অসমজুৰি তেওঁ প্ৰতিষ্ঠা দিৱসটো উদযাপিত কৰি থৈ গৈছে আৰু তেওঁ অক্লান্ত পৰিশ্ৰম আৰু কষ্টৰ বলতেই আমাৰ গ্ৰাম্য অঞ্চলত আৰক্ষীৰ সহযোগত ৰাইজৰ সহযোগত গাঁওৰক্ষী বাহিনীৰ দ্বাৰা শান্তি শৃংখলা আৰু অনৈতিক বিভিন্ন ধৰণৰ বিক্ষিপ্ত ঘটনাৰ ওপৰত লক্ষ্য কৰি গোটেই দেশতে শান্তি বিৰাজ কৰিছে। সুদূৰ ভৱিষ্যতে এই অনুষ্ঠানটোৰ প্ৰতি বৰ্তমান সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে গাঁওৰক্ষীৰ ওপৰত বিশেষভাৱে লক্ষ্য ৰাখি এই গাঁওৰক্ষীৰ বাহিনীবিলাক উন্নত পৰ্যায়ত আগবঢ়াই নিয়াৰ আমি অনুৰোধ ৰাখিম। পৰৱৰ্তী দিনত নিশ্চয় এই অসমৰ তেওঁ অনুপ্ৰাণিত যদি শান্তি শৃংখলা আৰু এখন উন্নয়ন অসম গঢ়াৰ যি তেওঁ সপোন দেখিছে ইয়াৰ ওপৰত আমি তেখেতলৈ ধন্যবাদ যাচিছোঁ আৰু গাঁওৰক্ষী বাহিনীৰ ওপৰত তেওঁ যাতে বিশেষভাৱে নজৰ ৰাখি গাঁওৰক্ষী বাহিনীক উন্নত এটা পৰ্যায়লৈ লৈ যোৱাৰ অনুৰোধ আহ্বান ৰাখিছোঁ। আৰু লগতে আজি অসমজুৰি 29 জানুৱাৰী দিৱসটি ৰাজ্যিক পৰ্যায়ত গোলাঘাট ডিষ্ট্ৰিক্টৰ দেৰগাঁও অনুষ্ঠিত হৈছে। দেশৰ কোভিড পৰিস্থিতিৰ ওপৰত অনুষ্ঠিত হ'ল আৰু আমিও নগাঁও জিলা অন্তৰ্গত কামপুৰ আৰক্ষীৰ চকী অন্তৰ্গত গাঁওৰক্ষী বাহিনীৰ সতীৰ্থসকলক লগত লৈ আমি বিশেষ কাৰ্যক্ৰম বৰ্ধিত নকৰি ফ্লেগ উত্তোলন আৰু স্মৃতিতৰ্পণৰ ওপৰত অসম গাঁওৰক্ষী সংগঠন অসম আৰক্ষী অক্লান্ত সহযোগী স্বৰ্গীয় হৰিনাৰায়ণ বৰুৱাদেৱে এই প্ৰতিষ্ঠা দিৱসটো তেওঁ বলিষ্ঠ পদক্ষেপতি অসমজুৰি তেওঁ প্ৰতিষ্ঠা দিৱসটো উদযাপিত কৰি থৈ গৈছে আৰু তেওঁ অক্লান্ত পৰিশ্ৰম আৰু কষ্টৰ বলতেই আমাৰ গ্ৰাম্য অঞ্চলত আৰক্ষীৰ সহযোগত ৰাইজৰ সহযোগত গাঁওৰক্ষী বাহিনীৰ দ্বাৰা শান্তি শৃংখলা আৰু অনৈতিক বিভিন্ন ধৰণৰ বিক্ষিপ্ত ঘটনাৰ ওপৰত লক্ষ্য কৰি গোটেই দেশতে শান্তি বিৰাজ কৰিছে। সুদূৰ ভৱিষ্যতে এই অনুষ্ঠানটোৰ প্ৰতি বৰ্তমান সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে গাঁওৰক্ষীৰ ওপৰত বিশেষভাৱে লক্ষ্য ৰাখি এই গাঁওৰক্ষীৰ বাহিনীবিলাক উন্নত পৰ্যায়ত আগবঢ়াই নিয়াৰ আমি অনুৰোধ ৰাখিম। পৰৱৰ্তী দিনত নিশ্চয় এই অসমৰ তেওঁ অনুপ্ৰাণিত যদি শান্তি শৃংখলা আৰু এখন উন্নয়ন অসম গঢ়াৰ যি তেওঁ সপোন দেখিছে ইয়াৰ ওপৰত আমি তেখেতলৈ ধন্যবাদ যাচিছোঁ আৰু গাঁওৰক্ষী বাহিনীৰ ওপৰত তেওঁ যাতে বিশেষভাৱে নজৰ ৰাখি গাঁওৰক্ষী বাহিনীক উন্নত এটা পৰ্যায়লৈ লৈ যোৱাৰ অনুৰোধ আহ্বান ৰাখিছোঁ। আৰু লগতে আজি অসমজুৰি 29
জানুয়ারির বিভক্তি রাজ্যিক পর্যায়ত গোলাঘাট ডিস্ট্রিক্টর দেরগাঁও অনুষ্ঠিত হয়েছে। দেশের কোভিড পরিস্থিতির উপর অনুষ্ঠিত এখন আর আমিও নগাঁও জেলা অন্তর্গত কামপুর আরক্ষীর সখী অন্তর্গত গাঁওরক্ষী বাহিনীর সতীর্থসকলক লগত লই আমি বিশেষ কার্যক্রম বর্ধিত নকরি ফ্লেগ উত্তোলন আর স্মৃতি তর্পণ